হেল্ল' এভৰিওৱান, ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ। আমি যাবলৈ ওলাইছোঁ গুৱাহাটীলৈ, আৰু গুৱাহাটীলৈ যাব ওলাইছোঁ মানে মিষ্টাৰৰ খেল আছে, আৰু এইফালে আব্বা আৰু মাইনাই আমাক আগবঢ়াবলৈ আহিলে বাছৰলৈকে। তো সেয়াই আৰু, তাইক দেখুৱাইছোঁ, কৈছে লেতেৰাকৈ ওলাই আহিছোঁ, নেদেখুৱাবি। সেয়াই আৰু লাজুকি বাইদেউ, তথাপিও পতাই মেলি অকণমানকৈ দেখাইছোঁ, কিন্তু হ'লেও সেয়া পলাইছে। যি কি নহওক বাৰু, এতিয়া আমি জাৰ্ণি ষ্টাৰ্ট কৰোঁ, গৈ থাকোঁ তেন্তে। ৰাতিপুৱা আহি পালোঁ আৰু ৰুম এটা বুক কৰিলোঁ, লগতে ব্ৰেকফাষ্ট অৰ্ডাৰ দিলোঁ, আৰু আজি এয়া ব্ৰেকফাষ্ট এমাৰ এনেকৈ ৰুমলৈকে লৈ আহিলোঁ, আৰু এতিয়া আমি ব্ৰেকফাষ্ট কৰি লওঁ। যি কাৰণে আমি গুৱাহাটী গ'লোঁ, সেইটো কাম অলৰেডি হৈ গ'ল, যিহেতু মিষ্টাৰ গেম হৈ গ'ল আৰু মিষ্টাৰে ছেকেণ্ড পজিশ্যন পালে, খুব বিৰাট ভাল লাগিছে, বিৰাট প্ৰাউড ফিল হৈছে। আৰু মিষ্টাৰ আসামত চিলভাৰ মেডেল এটা পোৱাটো খুব ডাঙৰ কথা, ছ' বিৰাট প্ৰাউড কৰিছোঁ আৰু ভাল লাগিলে সেইটো কাৰণে। ফ্ৰেছ হৈ মেলি বেটিয়া আৰু মই উবে এখন বুক কৰি পেলাই অকণমান ওলাই আহিলোঁ। মোৰ জেঠাই ছোৱালী এজনী তাতে থাকে, ছ' সিহঁতৰ ঘৰলৈ আহিলোঁ আৰু তাতে থাকিম বুলি ভাবিলোঁ, তাই যিহেতু মাতি আছে। আৰু এনেকৈ দেখাই দিছোঁ সেয়া উইণ্ড', লগতে ল'ৰাটো বেটীৰ লগত পৰা খেলি আছে। এই কিটচেন লীনা বাই, আৰু এইফালে এয়া মাছ, বহুতখিনি আইটেম কৰিছে এইবোৰ, মই পিছত দেখাম বাৰু এইবোৰ ঢেৰ আইটেম। এইবোৰ ইয়াতো বনাইছে, ইয়াতো আছে, ইয়াতো আছে, ইয়াতো আছে, ইয়াতো আছে, ঢেৰ বনালে। চ' মোৰ বেয়া লাগি গৈছেগৈ, সেইটো কাৰণে এই মাছখিনি মই ফ্ৰাই কৰি দিবলৈ ইয়াত তেল গৰম কৰিছোঁ, আৰু ভাবিলোঁ তাইক ক'লোঁ এইখিনি মই ফ্ৰাই কৰি দিওঁ। যিহেতু তাই ইমানখিনি বনাইছে আৰু মোক একো কৰিব দিয়া নাই, সেইটো কাৰণে মই বোলো ৰ'বা মাছখিনি মই ফ্ৰাই কৰি দিওঁ। আৰু মোৰ যে এইডোখৰত দেখিছে চাগে কিবা এলাৰ্জি নিচিনা হৈছে, কি হৈছে নাজানো দেই, কিবা দাগ দাগ নিচিনা হৈছে, দেখাব লাগিব ভালকৈ। তো মাছখিনি ফ্ৰাই কৰি লওঁ। আৰু এইটোৱে লীনাবাই কিচেন, এইটো যিহেতু লীনাবাইহঁত এতিয়া কোৱাৰ্টাৰত আছে আৰু ওচৰতে মাটি লৈছে, এটি এতিয়া ঘৰ বনাব ষ্টাৰ্ট কৰিছে আৰু লাহেকৈ, তাতে ঘৰ বনাই তাৰপৰা শ্বিফ্ট হ'ব আৰু, এতিয়া কোৱাৰ্টাৰতে আছে। ভাল লাগিলে থাকি পেলাই, মজা লাগিলে। এতিয়া যিহেতু মিষ্টাৰ আহিছে নিবলৈ কাৰণে, আৰু সেইকেইদিন মোক খুৱাই খুৱাই অকণ শকত হৈয়ে গ'লোঁ চাগে, 2 কেজিমান ৱেইট বাঢ়িয়ে গ'ল। আজি মিষ্টাৰ আহিছে কাৰণে ফাৰ্ষ্ট আহিছে মিষ্টাৰ, ত' স্পেচিয়েলি মিষ্টাৰৰ কাৰণে মানে ঢেৰ আইটেম, পোলাওৰ পৰা চিকেনৰ পৰা খাচীৰ পৰা এভৰিথিং বনাইছে মিষ্টাৰ আহিব বুলি। ছ' সেয়াই আৰু, মিষ্টাৰ আজি নিবলৈ আহিছে মোক। এতিয়া আজি যাম আৰু, গৈ পেলাই আজি হোটেলত থকা হ'ব চাগে, অলপ ফুৰিম, তাৰপাছত ঘৰ চাই থাকিম। হাই, হেল্ল' হেল্ল' মাহী, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই, এনেকৈ কৈ দিয়া মাহী। এইবোৰ কি হয় কৈ দিয়া, কি কৰি আছা কৈ দিয়া। এয়া আছিলে লীনা বাই, এই নালাগে বোলে, ইয়াৰ ফালে চাই দিয়া। জাষ্ট আহি পেলাই হোটেল পাইছোঁ বাহঁতৰ ঘৰৰ পৰা, আৰু আজি যাম গৈ। আৰু এতিয়া মিষ্টাৰো লগিত গৈছে, ট্ৰেইনৰ বুকিং কৰিবলৈ টিকেট, যিহেতু এতিয়া মানে 11:40 আছে মানে এখন, চ' তাৰ কাৰণে টিকেট কৰিবলৈ গৈছে। আৰু এতিয়া মই এনেকৈ বহি আছোঁ, বেটীও শুই আছে, মই দেখাম বাৰু বেটী শুই আছে। আৰু আজি গুৱাহাটী টাটা। এয়া এইফালে বেবী শুই আছে, এয়া
আৰু বেটিয়ে যে আজি যিযোৰ কাপোৰ পিন্ধিছে এযোৰ হ'বলগীয়া খুৰীয়েকে দিছে দেই, আচিকলৰ হাতত দি পঠোৱাইছে। আৰু মই ভিডিঅ'ৰ যোগেদিয়ে মমিক থেংক ইউ কৈছোঁ, ইমান মৰম লাগিছে কাপোৰযোৰ, ভাল লাগিছে। বেটিক আজি ফাৰ্ষ্ট টাইম পিন্ধাইছোঁ, বিৰাট ধুনীয়া লাগিছে। এয়া ধুনীয়াকৈ শুই আছে, আইঅ' ক'বই নোৱাৰে, ভৰি দেখ ভৰি দেখ হাত, বিৰাট ধুনীয়াকৈ শুই আছে কমফৰ্টেবলকৈ। হেল্ল' গুড মৰ্ণিং গুৱাহাটী, এইফালে এয়া বেবী আৰু মই এনেকৈ বহি আছোঁ, মাত খাই ভাঙি গৈছেগৈ, একো হোৱা নাই বাৰু, চৰ্দি চৰ্দি হ'লেও মানে মৰ্ণিঙত এনেকুৱা হয় আৰু। তো এইয়া কেনেকুৱা লাগিছে বেবী, কৈ দিয়া গুৱাহাটীত থাকি, গুৱাহাটী ফুফু কৰিবলৈ আহিছে, কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে, নিজক চাই ব্যস্ত, ইচ ইচ ইচ। চ' গাইজ, কথাই পাতিব পৰা নাই। চ' কালি যিহেতু যোৱা কথা আছিলে ৰাতিয়ে, তো হেৰি হ'ল টিকেট পোৱা নগ'ল, কাৰণ আগত কৰি থোৱা নহ'লে কনফাৰ্ম নাছিলোঁ মানে কালি যাম নে নাযাম নে কি কৰোঁ। তো সেইটো কাৰণে এতিয়া কালি আমি থাকি যাবলগীয়া হ'ল, ভালেই হ'ল বাৰু মোৰ কাৰণে, এদিন আৰু পালোঁ ফুৰিবলৈ অকণমান বা এনেই আৰু অকণমান শ্বপিং কৰিবলৈ। চ' সেয়াই আৰু, ৰাতি আছে আজি, এতিয়ালৈকে ট্ৰেইনতে যাম বুলি এবাৰ ভাবিছোঁ মানে আহোঁতে, যিহেতু কি হ'ল বাবা, আহোঁতে যিহেতু এইয়া এইয়া ৰ'বা মই কথা পাতি লওঁ। তো যিহেতু মই আমি আহোঁতে নাইট চুপাৰতে আহিছিলোঁ, আপোনালোকক দেখাইছোঁ যিহেতু নাইট চুপাৰখন, কিন্তু কি হ'ল অকণমান শ্লিপাৰ নলওঁ বুলি ক'লোঁ নাইট চুপাৰত ওপৰলৈ অকণমান উঠিবলৈ অকণমান, আৰু যিহেতু মই অকণমান শকত সেইটো কাৰণে অকণ ওপৰলৈ উঠিব দিগদাৰ হ'ব নলওঁ এনেকৈ বুলি ক'লোঁ, ৰ'বা বেবী ৰ'বা। তাৰপাছত চ' সেইটো কাৰণে লোৱা নহ'লে, আৰু ছিটত মানে কি হ'ল মোৰ অকণমান প্ৰব্লেম হ'ল মানে কঁকালৰ অলপ বিষ হ'ল, বেবীক লৈ পেলাই, বেবীক লৈ দিগদাৰ হয় ন, বেটি ৰ'বা অকণমান ৰ'বা, এই তাইকো লাগে মানে চাই থাকিবলৈ ফোনটো, ঠিক আছে এনেকৈ কথা পাতিম হ'ব, এনেকৈ কথা পাতিম হ'ব, নহ'ব এই ফোন লাগে, ফোন লাগে, ফোন লাগে, অ'কে মই এনেকৈ পাতিম দেই। তো সেইটো কাৰণে আৰু ট্ৰেইনৰ জাৰ্ণি কৰিবলৈও বিৰাট মন গৈ আছে, চ' সেইটো কাৰণে আজি মিষ্টাৰ ক'লোঁ যে ট্ৰেইনতে যাম বুলি, চ' এতিয়া টিকেট কৰিব আৰু মানে হৈয়ে গ'ল চাগে আৰু কৰা, আৰু লগৰ মিষ্টাৰৰ লগৰজন সেই কিনাৰ ৰুমটোতে আছে, তেওঁ তালৈ গৈছে আৰু বেটি আৰু মই এয়া বহি আছোঁ, মিষ্টাৰ কৈ থৈ গৈছে ওলোৱা, ওলাই মেলি ৰেডি হ'ব, এফালে ওলাই যাওঁ ফুৰিবা, আৰু আমি এফালে ওলাই আহিলোঁ, অকণমান এয়া শ্বপিং কৰিলোঁ আৰু কিবা কিবি সৰু সুৰা, আৰু যিহেতু মই ডাইৰেক্ট কথা পাতি আপোনালোকক ভিডিঅ'টো কৰিছিলোঁ, কিন্তু যিহেতু বেকগ্ৰাউণ্ডত মিউজিক হৈ আছিলে চ' কপিৰাইট হ'ব বুলি মই ভইচ অভাৰ কৰি দিলোঁ, আৰু কফি একাপ খাম বুলি ৰেষ্টুৰেণ্টখনলৈ আহিছিলোঁ অকণমান খাওঁ বুলি, তো সেয়াই আৰু আপোনালোকক দেখাই দিছোঁ। এফালে এয়া মিষ্টাৰে খাই আছে আৰু বিৰাট টেষ্টি লাগিলে কফি কাপ খাই পেলাই। আমি এতিয়া ৰুমলৈ গৈ আছো, শ্বপিং কৰি আহিলো, হয়নে বেবী, এফালে চাইডে এফালে চাইডে, হেইটো হেইটো হেইটো, আৰু এয়া হৈ গ'লে খুলিলে, আমি এতিয়া ৰুমলৈ গৈ আছো, এইটো আমাৰ ৰুম, এইটো অ'কে অকণমান ফ্ৰেছ হৈ লওঁ, তাৰপাছত ভাবিছোঁ অকণমান দীঘলী পুখুৰী ফালে যাম বুলি স্প্ৰাইট প্ৰতিটো খাবলৈ, ৰ'বা ৰাতিটো মানুহৰ পৰিৱেশটো বিৰাট ধুনীয়া, বিৰাট ভাল লাগিলে, কিন্তু যি যে ফেমাছ হৈছিলে কাপলছটো সিহঁতক আনলাকিলি নাপালোঁ, কাৰণ সিহঁতি আজি নাই বহাবলৈ, চ' এনিৱেজ বাৰু খাই বৈ গুচি আহিলোঁ, আৰু আমি ৰাতি ডিনাৰটো এয়া এনেকৈ কৰিলোঁ, তন্দুৰী ৰুটি খাচী আৰু ডাল ফ্ৰাই এনেকৈ আৰু কৰিলোঁ, কৰি পেলাই আমি ট্ৰেইনত উঠিবলৈ গৈ আছোঁ, আমি ট্ৰেইনত উঠিলোঁ,
ট্রেন এৰিছে আৰু কালি ৰাতিপুৱা গৈ পেলাই পাই যাম হয়নে এইয়া বেটি এতিয়ালৈকে হোৱা নাই বেটি এইয়া বেটি হোৱা নাই আমি এতিয়া হৈ যাম গুড নাইট কৈ দিয়া ৰাতিপুৱা লগ পাম হয়নে বেলেগ কুটি হেল্ল' গাইজ গুড মৰ্ণিং আজি নেক্সট ডে' হ'ল আৰু আমি ট্ৰেইনতে আহি আহি ৰাতিপুৱা পালোহি আৰু মই একো কোৱা নাই কাৰণ ওচৰত মানুহবোৰ শুই আছে যিহেতু ডিষ্টাৰ্ব হ'ব বুলি ভইচ অভাৰ কৰি দিছোঁ বেটি আৰু মই এয়া এনেকৈ শ্লিপাৰত শুই আহিছিলোঁ গোটেই ৰাতিটো সেইটোকে আপোনালোকক দেখাই দিলোঁ আৰু মিষ্টাৰো শুই আছিলে কিন্তু এতিয়া আহি পেলাই ওচৰতে বহিলে মই দেখাইছোঁ বাৰু ৰ'ব এইফালে